গাজৰৰ হালোৱা একদম মানে অতি সহজতে আৰু পাৰফেক্ট কেনেকৈ চিম্পুলকৈ কিন্তু খুব মানে সুস্বাদুকৈ কেনেকৈ বনাব তাৰ এটা ভিডিঅ' লৈ আহিছোঁ। কোনো এক্সট্ৰা বিশেষ ইনগ্ৰিডিয়েণ্ট ব্যৱহাৰ নকৰাকৈ অতি সহজভাৱে আমি গাজৰৰ হালোৱা বনাব পাৰোঁ আৰু খাই ভাল লগাকৈ। আজিৰ ৰেচিপিটোত মই সেয়া লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ। হেল্ল' এভৰিৱান, ৱেলকাম টু মাই চেনেল মুন ক্ৰিয়েশ্যন। এয়া মই গাজৰ লৈ লৈছোঁ দেই। গাজৰ এইটো ৰঙচুৱাটো যিটো মানে অকণমান য়েল্ল' কালাৰৰ নিচিনাটো নহয়, এইটো বনালে কালাৰটো বৰ ধুনীয়া হয়। পিছে সোৱাদ বাৰু একেই হয়, আপোনালোকে সিবিধ গাজৰেও বনাব পাৰিব। এইটো আকৌ পিকে গাজৰ বুলি বিখ্যাত নহয়নে, পিকে চিনেমাখন চোৱাৰ পিছত। বাৰু যি কি নহওক, গাজৰখিনি মই ৰুকি লৈছোঁ এনেকুৱা এখন মানে ৰুকনিৰে। আপোনালোকে ডাঙৰ সৰু যি মানে থাকে ৰুকনিৰে ৰুকি ল'ব পাৰে। ৰুকি নলৈ আপোনালোকে সুধিব পাৰে যে ৰুকি নোলোৱাকৈ কাটি লৈ এক্সট্ৰাকৈ বনাব পাৰিম নেকি, তেনেকৈও পাৰে। কিন্তু কি হয়, আচলতে মেইন গাজৰৰ হালোৱাটো ৰুকি ল'লেহে খাই ভাল লাগে দেই। মই একেবাৰে আপোনালোকক মানে ক'ব বিচাৰোঁ, এইটো একদম মানে সত্য কথা। এইকাৰণে কৈছোঁ, বহুতেই প্ৰেছাৰত দি বইল কৰি বনাই, একো দৰকাৰ নাই। গাজৰ ইমান সোনকালে সিজি যায়। গাজৰ অভাৰ কুক হ'লে মানে বেছিকৈ সিজালে বেয়াহে খাবলৈ। আৰু এইখিনি দেখিলে মই ধুনীয়াকৈ ৰুকনিত ৰুকি ল'লোঁ। অকণমান সময় লাগে, কিন্তু সেইকণ কৰি ল'লে খাবলৈ সোৱাদ হয়। আৰু এয়া ড্ৰাই ফ্ৰুটছটো লাগিবই। কাজু, আলমণ্ড, বাদাম, কেইটামান পিষ্টা আছিলে আৰু কিচমিচ লৈ ল'লোঁ। এতিয়া অলপ অলপ সৰু সৰু কৰি দিওঁ, 2 ফাল 3 ফাল যি আৰু। পিছে এই ড্ৰাই ফ্ৰুটছখিনি মই ব্যৱহাৰ কৰোঁতে অকণমান বেলেগ ধৰণে কৰিম, সেইকাৰণে আপোনালোকে ভিডিঅ'টো বাৰু চাব। কাৰণ ড্ৰাই ফ্ৰুটছ ইমান এচেঞ্চিয়েল নহয় যে আপোনালোকে গাজৰ হালোৱাটো বনাই থাকোঁতে দিবলগীয়া একো নাই। আৰু সেইকাৰণে মই দেখুৱাই দিছোঁ। আলমণ্ড বাদামকেইটা অকণমান মিহি কৰি দিছোঁ, তেতিয়া সুবিধা হ'ব, মানে মিলি যাব। আৰু মই এখন কেৰাহী লৈ লৈছোঁ, দেখিছেনে? কেৰাহীখন অৱশ্যে ভাল হ'লে ভাজিবলৈ ভাল দেই হালোৱাখিনি। এতিয়া ইয়াতে ঘিউ দি দিছোঁ। ঘিউ আৰু মানে গাজৰৰ হালোৱা বুলি ক'লে ঘিউটো লাগিবই। অৱশ্যে যিসকলে ভাবে ঘিউ একদম ভাল নাপাওঁ, খাব নিবিচাৰোঁ, উপায় নাই আৰু তেতিয়া আপোনালোকে স্কিপ কৰিব, ঘিউ নিদিয়াকৈ শুকানেই ভাজি ল'ব। আৰু প্ৰথমতে কিন্তু মই ঘিউ দি লৈ এই ড্ৰাই ফ্ৰুটছখিনিহে ভাজি ল'ম দেই। একেবাৰে কিচমিচো দি দিম। এইখিনি যদি অকণমান ফ্লেমটো ল' কৰি নাভাজে, পিছে জ্বলি আহিব দেই। সেইকাৰণে যিমান পাৰে ফ্লেমটো ল' কৰি ভাজিব। মই আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ, দেখিছেনে? ফুলি আহিছে। কিচমিচকেইটা যে ইমান ভাল লগা হৈ যায় নহয়। আৰু বহুত বেছি মই ভাজা নাই, দেখিছেনে? অলপ মুচমুচীয়া হৈয়ে যাব অলপ দেৰি থৈ দিলে। এতিয়া মই কাঢ়ি ল'লোঁ এনেকৈ। এতিয়া তাতে মই তেজপাত এটুকুৰা ফালি এনেকৈ দি দিম। ইয়াতে আপোনালোকে ইলাচিও দিওঁ বুলিলে দিব পাৰে, মই নাই দিয়া। তেজপাত দিলেহে মই বেছি ভাল পাওঁ গাজৰৰ হালোৱাত। এতিয়া এই গাজৰখিনি ৰুকি লোৱা দি দিলোঁ। ফ্লেমটো মিডিয়াম টু ল' কৰিয়ে এই গাজৰখিনি ভালকৈ ভাজিব লাগিব। আৰু ভজাৰ জোখটো মই আপোনালোকক জনাম বাৰু, আপোনালোকে ভিডিঅ'টো চাই থাকক। একেবাৰে সাধাৰণ গাজৰৰ হালোৱা বনোৱাটো বহুত ডাঙৰ কথা নহয়। আমি কমপ্লিকেটেড নিজে নকৰিলেই হ'ল। আচলতে খাবলৈ চেনি বা যিটো মিঠা দিয়ে সেই জোখটো মিলিব লাগে। আৰু গাখীৰটো বহুতে বহুত দি দিয়ে, পিছত শুকুৱাবলৈ দিগদাৰ হয় আৰু গাজৰখিনি শুহি নলয়গৈ, আৰু সেইকাৰণে খাবলৈ বেয়া হয়। জোখটো কিমানত ৰাখিব সেইটো চাব পাৰিলে আপোনালোকে একদম হৈ যাব। এই দেখিছেনে, অকণমান ফৰফৰীয়া নিচিনা হৈছে, ইয়াৰ আচল পানীটো শুকাই, দেখিছেনে? এয়া। আৰু বহুতে সুধিব পাৰে মিক্সিত পিচি ল'ব নোৱাৰি নেকি? তেতিয়া কিন্তু অকণমান চেপি ল'ব লাগিব, বেছিয়ে মিহি হৈ যায়, সেইকাৰণেও ভাল নহয়। আৰু দেখিছেনে, একেবাৰে ফৰফৰীয়া হৈ আহিলে, দেখিলে? এই জোখটোত মানে 3 মিনিটমান সময় ভাজিলে আপোনালোকে গমেই পাই যাব। তাৰপিছতে মই চেনি এড কৰি দিলোঁ। এইখিনিতে জনাওঁ দেই, যিসকলে চেনি নাখায় তেখেতসকলে গুড়েৰেও বনাব পাৰে। অকণমান বিশেষ পাৰ্থক্য নাহে, অকণমান চেনি আৰু গুড়ৰ পাৰ্থক্য এটাতো হ'বই আৰু। কিন্তু চেনি আমাৰ খায় যে, সেইকাৰণে মই চেনিৰে বনাইছোঁ। আৰু এয়া পগাই লোৱা গাখীৰ আছিলে, সৰ থকা গাখীৰ দেই, একদম মানে খাটি গাখীৰ। সেয়া 1 কাপো নহ'ব জানেনে, মই আধা কাপমান প্ৰথমতে দি দিছোঁ, আপোনালোকে লক্ষ্য কৰক। দি লৈ গাজৰখিনি এনেকৈ লৰালোঁ। এতিয়া মই আৰু অকণমান গাখীৰ ইয়াতে এড কৰি দিম। মানে তেতিয়া কি হ'ব, ঢাকি যিহেতু অকণমান সময় উতলাব লাগিব,
মিডিয়াম ফ্লেমত তথাপিও কিন্তু ফ্লেমটো মানে হাই নকৰিব দেই আৰু এয়া সৰৰ সৈতে দি দিলোঁ দি লৈ এতিয়া ঢাকি 5 মিনিট নহয় আৰু 3 মিনিটমান ৰাখিলে হৈ যাব আশা কৰোঁ ৰেচিপিটো আপোনালোকৰ কিন্তু ভাল লাগিব আৰু যদি ভাল লাগে লাইক আৰু কমেণ্ট এটা কৰিবলৈ নাপাহৰিব দেই নিশ্চয় মই আশা কৰিম আপোনালোকৰ পৰা আৰু ভাল লাগিলে এবাৰ ঘৰত বনাবলৈ চেষ্টা কৰিবচোন এতিয়া গাজৰৰ ছিজন যিহেতু আৰু এতিয়া মই এয়া দেখুৱালোঁ আপোনালোকক 3 মিনিটমান সময় ঢাকি দিলোঁ আকৌ এবাৰ ঢাকি দিলোঁ তেনেকৈ লৰাই এতিয়া ইয়াতে মই দি দিছোঁ মিল্ক পাউডাৰ এইটো অপশ্যনেল আপোনালোকে খয়া যিসকলে ব্যৱহাৰ কৰে খয়া যদি চিনি পায় তেখেতসকলে খয়া দিব পাৰে নহ'লে মিল্ক পাউডাৰ দি দিলে মানে বিৰাট টেষ্ট আৰু যিসকলে ভাবিছে নালাগে মিল্ক পাউডাৰ নাখাওঁ একো নাই নিদিলেও কথা নাই আৰু এয়া মিল্ক পাউডাৰ দি মই সানি দিলোঁ দেখিছেনে এতিয়া কিমান ধুনীয়া এটা মানে কনচিষ্টেঞ্চি আহিলে আৰু অলপ সময় মই এনেকৈ লৰাই ভাজিম দেই এতিয়া দেখুৱাই দিওঁ আহক চাওক এতিয়া এই পৰ্যায়টো মই আপোনালোকক এনেকৈ হেতাৰ দেখুৱাই দিছোঁ এনেকৈ মাজত ফালি চাব যে জোল হিচাপে ওলাই নাহে সিমানটো পৰ্যায় ৰাখি দিব তাৰপিছতে ড্ৰাই ফ্ৰুটছখিনি দি দিলোঁ আৰু যিসকলে ভাবে ড্ৰাই ফ্ৰুটছ কিছুমান ল'ৰা ছোৱালী বা ঘৰৰ কোনোবাই ভালো নাপায় এক্সট্ৰাকৈ কাঢ়ি লৈ দিব মই এটা বাটিত তেনেকৈ দি দিছোঁ এয়া দেখিছেনে ড্ৰাই ফ্ৰুটছ অতৰুৱাই পিছত ওপৰতো দি দিব পাৰে আপোনালোকে মই কৈছিলোঁ না ড্ৰাই ফ্ৰুটছৰ বৰ বিশেষ কাম নাই ওপৰতে দি দিব পাৰে কাৰণ ভাজি থোৱাই আছে ঘিউত নাভাজিলেহে হেৰি কৰিব লাগে আৰু হালুৱাত মাজতে দি দিলে কিন্তু খাবলৈ ভাল নালাগে ড্ৰাই ফ্ৰুটছবোৰ আশা কৰোঁ ৰেচিপিটো ভাল লাগিব ভাল লাগিলে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই আজিলৈ আহোঁ